কৃষ্ণ নামঘোষাত আমাৰ গুৰুজনাই এনেদৰে কৈছে একান্ত ভকতভাৱে নিৰ্গুণ কৃষ্ণৰ গুণ গাঁৱে সদা বখীয়া যথা বৈকুণ্ঠক পৰিহৰি যোগীৰ হৃদয়েৰী থাকাহৰি সাক্ষাতে তথাত অৰ্থাৎ যিসকল ভগৱন্তৰ একান্ত সেৱক সেই ভক্তসকলে যি স্থানত একত্ৰিত হৈ গুণাহাটীত পৰমেশ্বৰ কৃষ্ণৰ শ্ৰীকৃষ্ণৰ গুণনাম কীৰ্তন আৰু শ্ৰৱণ কৰে সেই স্থান পৰম পবিত্ৰ হৈ পৰে আৰু ভগৱানেও নিজৰ স্থান বৈকুণ্ঠ আৰু যোগী ঋষিসকলৰ হৃদয় ত্যাগ কৰি সেই য'ত ভগৱানৰ গুণনাম কীৰ্তন আৰু শ্ৰৱণ হৈছে সেই স্থানত নিজৰ যশগুণ শুনিবলৈ আহি উপস্থিত হয় যিসকল ভক্তই সংসাৰৰ আকৰ্ষণ লোভ মুহ ঈৰ্ষা অসূয়া আৰু ক্ৰোধ পৰিহাৰ কৰি ভগৱানৰ চৰণত আত্মসমৰ্পণ কৰিব পাৰিছে সেই একান্ত ভক্তসকল সেই ব্যক্তিসকলে ভগৱানৰ শৰণ লাভ কৰিছে কৰ্মত বিশ্বাস যাৰ হিয়াত থাকন্তু হৰি অতিশয় দূৰসুন্ততাৰ দূৰতো বিদূৰ সুন্ত তাৰ অহংকাৰত থাকেও সাক্ষাতে কৃষ্ণক পাৱে শ্ৰৱণ কীৰ্তন ধৰ্মজাৰ অৰ্থাৎ ইয়াত কৈছে যে যি লোকৰ চিত্ৰ কৰ্ম মন ইত্যাদিবোৰ অধৰ্মযুক্ত অৰ্থাৎ ধৰ্মীয় ধৰণে তেওঁলোকে কৰ্ম নকৰে তেনেলোকৰ অন্তকৰণ ধূলিৰে ঢাক খোৱা দৰ্পণ বা আৰ্চিৰ দৰে আৰু এই মলিয়ন দৰ্পণত ভগৱানৰ নিৰ্মল আনন্দমূৰ্তি প্ৰতিবিম্বিত নহয় তেনেলোকৰ অন্তৰত ভগৱান থাকিও নথকাৰ দৰে অৰ্থাৎ ভগৱানৰ সান্নিধ্যৰ পৰা তেওঁলোকৰ মন বুদ্ধি বহুতো দূৰত তেনেলোক সংসাৰ সমুদ্ৰত এক দিগভ্ৰষ্ট নাবিকৰ দৰে তলং ভতংকৈ ঘূৰি ফুৰে আনহাতে যিসকল লোকে অহংকাৰ ভাৱ মনত ৰাখিও হৰিৰ শ্ৰৱণ কীৰ্তন কৰি গুণনামত শৰণ লয় তেওঁলোকে সাক্ষাতে কৃষ্ণ বা ভগৱন্তৰ কৃপা লাভ কৰে সেয়ে ইয়াত কৈছে যে অহংকাৰত থাকোতেও সাক্ষাতে কৃষ্ণক পাবে শ্ৰৱণ কীৰ্তন ধৰ্ম যাৰ শ্ৰৱণ কীৰ্তন যি কৰে ভগৱানৰ নাম সি অহংকাৰ অন্তৰত থাকিলেও তেওঁ কৃষ্ণক প্ৰাপ্ত কৰে মূৰ্ঢ় বা বুদ্ধিহীন লোকেও মূঢ় মানে মূৰ্খ মূঢ় বা বুদ্ধিহীন লোকেও যদি হৰিৰাম শ্ৰৱণ কীৰ্তনৰ অভ্যাস কৰে তেতিয়া ঈশ্বৰক সাক্ষাততে হাততে লাভ কৰে যিটো জনে শুদ্ধভাৱে হৰিত হৰণলীয়া হৰিক সুখীদিয় আছে শৰীৰ প্ৰসাদে সিটো বিঘ্নিৰ মুন্ধত ভৰি দিয়া হৰি গুণগাইন আছে অৰ্থাৎ যিজনে শুদ্ধ চিত্তে কাই বাক্য মনেৰে হৰিৰ চৰণত অৰ্পণ কৰি সদা সৰ্বদা ভগৱন্তক নিজৰ বান্ধৱ বুলি গণ্য কৰি জগতৰ লোভমোহৰ কবলৰ পৰা নিজকে নিজকে বিমুক্ত কৰি কেৱল হৰিকে নিজৰ ভজনীয় একমাত্ৰ পূজনীয় বুলি ভাবি যি তেওঁৰ চৰণত শৰণ লৈছে অৰ্থাৎ সুখ দুখ নিবৃত্তি প্ৰবৃত্তি ভাল বেয়া দম্ভ অহংকাৰ জ্ঞান আদি সমস্তখিনি সমৰ্পণ কৰি হৰিৰ চৰণত আশ্ৰয় লৈছে আৰু সৰ্বথা হৰিৰ গুণনামত অন্তৰত স্থাপন কৰি আনন্দিত হৈছে তেওঁ সকলো ভয়ৰ পৰা বিমুক্ত হৈছে কৃষ্ণ অব্যক্ত ঈশ্বৰ হৰি কিমতে পুঁজিবাতক ব্যাপকত কিবা বিসৰ্জন এটা অন্ত মূর্তি শূন্য কেনমতে চিন্তি বাহা রাম বলি শুদ্ধ করা মন অর্থাৎ ভগবান হরি সদায় তেওঁক আমি আমার সাধারণ চক্ষু দেখা পাব নোৱাৰোঁ কিন্তু এই হৰি সেই ভগৱন্ত চৰাচৰ জগতৰ যি পশু পক্ষী অন্য জীৱ জন্তু তৰুতীৰ্ণ আছে সকলোতে ব্যক্ত হৈ আছে তেওঁ সৰ্বব্যাপী তেওঁ নিৰাকাৰ অব্যক্ত যদিও তেওঁ সকলো প্ৰাণীৰে অন্তৰত বিৰাজমান এই নিৰাকাৰ ব্ৰহ্ম যদিও তেওঁ তেওঁ এক শাকাৰ ৰূপো আছে আৰু সেয়েহে ভগৱানে অৰ্জুনক গীতাত কৈছিল বিশেষকৈ বিশেষকৈ বাৰ নম্বৰ অধ্যায়ৰ পাঁচ সংখ্যক শ্লোকত যে মোৰ অব্যক্ত আৰু ব্যক্ত দুটা ৰূপ আছে অব্যক্ত ৰূপ ঋষিমুনিসকলে কৰে যোগী যোগ সাধনাৰে মোক উপাসনা কৰে অব্যক্ত ৰূপক পৰম ব্ৰহ্ম ৰূপক কিন্তু আটাইতকৈ সহজ উপায় কি আটাইতকৈ সহজ উপায় হ'ল মোৰ ব্যক্ত ৰূপটোক চিন্তা কৰি মোৰ নাম শ্ৰৱণ কীৰ্তন কৰা ভগৱদীতাৰ ছয় নম্বৰ বাৰ নম্বৰ দ্যাস ছয় নম্বৰ শ্লোকটো কৈছে যে তোৰ সৰ্বানী কৰ্মাণী ময়ি মৎ পৰা তেচা মহং চমুদ্ধত্তা মৃত্যু সংসাৰ সাগৰত অৰ্থাৎ যিসকলে সমস্ত কৰ্ম মোক সমৰ্পণ কৰি কেৱল মোৰ গুণনাম স্মৰণ কৰে মোক ধ্যান কৰি মোৰ লগত চিত্ৰযুক্ত কৰে তেওঁলোকক মই সংসাৰ সাগৰৰ পৰা উদ্ধাৰ কৰোঁ কৃষ্ণ মই পাৰ্থবৰুৱাই ভগৱানৰ শ্ৰীচৰণত শ্ৰীচৰণত কৰজোৰে প্ৰণাম কৰি সকলোৰে মংগল কামনা কৰিছোঁ কৃষ্ণ